দিব বিচাৰিছো ৰাজ্যখনৰ খবৰ আজিৰ দিনটোৰ হদিয়াৰ পৰা ধুবুৰীলৈ আঞ্চলিক বাতৰি তামুলপুৰৰ ডাৰকুছিত মৃতদেহ উদ্ধাৰত চাঞ্চল্য অৰ্ধনিমিত এটা পকী ঘৰত উদ্ধাৰ কৰা হৈছে মৃতদেহটো মৰিগাঁৱৰ জিয়াবুৰ ৰহমান বুলি চিনাক্ত কৰা হৈছে মুখত কলা কাপোৰ বান্ধি থোৱা অৱস্থাত উদ্ধাৰ কৰা হৈছে মৃতদেহটো চিপলোৱা অৱস্থাত উদ্ধাৰ মৃতদেহটো পকী ঘৰটোৰ গৰাকী সেনা জোৱান বীৰেন্দ্ৰ চন্দ্ৰ বড়ো ৰঙিয়া শ্ৰমিক হিচাপে কাম কৰিবলৈ আহিছিল জিয়াবুৰ কোনো অজ্ঞাত লোকে হত্যা কৰাৰ সন্দেহ প্ৰকাশ কৰা হৈছে কলিয়াবৰত বৃহৎ পৰিমাণৰ অৰুণাচলী খুৰা জব্দ উলুৱানি আৰু সুলুং আৰক্ষীয়ে জব্দ কৰিছে অৰুণাচলী খুৰা ভৰ্তি এখন কণ্টেইনাৰ কলিয়াবৰৰ দৰঙৰ সমীপত জব্দ কৰা হৈছে AA01NC4924 নম্বৰৰ কণ্টেইনাৰখন কণ্টেইনাৰখনত আছিল 15 লাখাধিক টকাৰ অৰুণাচলী খুৰা দুলিয়াজানত অনুষ্ঠিত হ'ব জিলা আৰক্ষী অধীক্ষকসকলৰ বিশেষ অধিৱেশন 3 পৰা 4 জানুৱাৰীত অনুষ্ঠিত হ'ব এই বিশেষ অধিৱেশন অধিৱেশনৰ প্ৰস্তুতিৰ বুজ ললে মন্ত্ৰী বিমল বৰা NRC পৰা কৰ্তন হ'ব 1000 ব্যক্তিৰ নাম সন্দেহযুক্ত নাগৰিকে বনাইছিল কন্ট্ৰোল ৰুম বৰপেটা ধুবুৰীৰ কন্ট্ৰোল ৰুমৰ ওপৰত তদন্তৰ আহ্বান প্ৰাক্তন মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ কটাক্ষ APW গগৈ লিখিত জাস্টিছ ফৰ জাজেছক সমালোচনা কৰা হৈছে শিক্ষাই সংবাদমেলৰ জৰিয়তে বহু তথ্য প্ৰকাশ কৰিব APW মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দায়িত্ব লোৱাৰ পিছৰে পৰা ড্ৰাগছৰ বিৰুদ্ধে এক প্ৰকাৰে জেহাদ ঘোষণা কৰিছিল বহু ড্ৰাগছ মাফিয়া আৰু পেডেলাৰক এনকাউণ্টাৰত আৰক্ষী 3162 টা ড্ৰাগছ মাফিয়া পেডলাৰক গ্ৰেপ্তাৰ অসম আৰক্ষীৰ 7 মাহত জব্দকৃত ড্ৰাগছৰ মূল্য হৈছে 342.77 কোটি টকা গহপুৰৰ গৌৰীগেট বজাৰত গৰুৰ অবৈধ বেহা ভুৱা চালানেৰে গৰু কিনা বেচা বজাৰখনত প্ৰাগ নিউজৰ বাতৰিৰ পাছতেই তৎপৰ হৈ পৰিল আৰক্ষী মহলদাৰ হলিলাম দাসৰ বিৰুদ্ধে আৰক্ষীৰ গোচৰ গহপুৰ পৌৰসভায়ো স্পষ্ট কৰিলে নিজৰ স্থিতি সাপ্তাহিক বজাৰত গৰু গাহৰি বেচাৰ নাই অনুমতি শিক্ষাই আৰক্ষীৰ জালত পৰিব অবৈধ গৰু বেপাৰী চক্ৰ দক্ষিণ হালমৰাৰ গাঁওবুঢ়া নিযুক্তি কেলেংকাৰী জুকাৰিছে চিলাখনক কেলেংকাৰী সন্দৰ্ভত 19 জনক জেৰা কৰিছে আৰক্ষীয়ে দক্ষিণ হালমৰাৰ ডিচি কাৰ্যালয়ৰ 11 গৰাকী কৰ্মচাৰীক জেৰা মুখ্যমন্ত্ৰী বিশেষ নিৰীক্ষণ কোষত জেৰা অব্যাহত ৰখা হৈছে 28 গৰাকী কাইলৈৰ পৰা সানমাইট অসম গ্ৰন্থমেলা অসম অভিযান্ত্ৰিক প্ৰতিষ্ঠানৰ খেলপথাৰ হাজু হৈ উঠিছে গ্ৰন্থমেলাৰ বাবে অসম প্ৰকাশন পৰিষদ পুথি প্ৰকাশক বিক্ৰেতা সংস্থাৰ উদ্যোগত এই গ্ৰন্থমেলা সংবাদমেল সম্বোধন কৰি আজি উদ্যোক্তাসকলে প্ৰকাশ কৰিলে গ্ৰন্থমেলাৰ সবিশেষ তথ্য 31 ডিসেম্বৰৰ নিশা আৰু 1 জানুৱাৰী ৰাজ্যৰ বহু দুৰ্ঘটনাৰ উদ্ধাৰৰ বাবে তৎপৰ হৈ পৰিছে আৰক্ষী আৰু পৰিবহণ বিভাগ গুৱাহাটী মহানগৰীৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ আৰক্ষীৰ ধাৰাবাহিক অভিযান খুৰাপাই চালকৰ বিৰুদ্ধে ৰাজপথত অভিযান অসম আৰক্ষী শিৱসাগৰত বন ধ্বংসযজ্ঞত নামিল চৰকাৰী বিভাগ দিখৌমুখ ৰঘুবাৰী অঞ্চলত বন ধ্বংস কাৰ্য জলসম্পদৰ 2 ঠিকাদাৰৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ জলসম্পদৰ 2 অভিযন্তালৈ অভিযোগৰ আঙুলি মাথাৰি পুনৰ নিৰ্মাণৰ নামত কাটিলে গছ গছনি উত্তৰ গুৱাহাটী দৌল গোবিন্দ মন্দিৰৰ গ্ৰন্থ উন্মোচনী সভা জাৰ্নালিষ্ট ফৰামৰ উদ্যোগত গ্ৰন্থ উন্মোচনী সভা গ্ৰন্থ উন্মোচন কৰে ভাস্কৰ ৰিজু হাজৰিকাই উপস্থিত প্ৰাগ নিউজৰ সহযোগী সম্পাদক দেৱজিৎ ভূঞা জলসংযোগ বিভাগৰ সঞ্চালক বিষ্ণু কমল বৰা বিশিষ্ট সাংবাদিক অসমীয়া প্ৰতিদিন কাকতৰ সহযোগী সম্পাদক অজিত অচ্যুত কুমাৰ পাটোৱাৰী আৰু বহু বিশিষ্ট ব্যক্তি